মানুহজন ক'ৰ গম পাইছে? মানুহজন ভোটাৰ মানে তেওঁ আই ডি প্ৰুফ মতে ভোটাৰ গোৱালপাৰা ভোটাবাৰী ভোটাবাৰী থানা বগুৱান হয় জিলা গোৱালপাৰা হয়। গতিকে তেওঁক আনি অচেতন অৱস্থাত বকো পি এইচ চিত ভৰ্তি কৰা হৈছে আৰু জি এম চিলৈ ৰেফাৰ কৰিছে তেওঁ। তেওঁ মানুহ লগত ঘৰৰ মানুহৰ লগত যোগাযোগ কৰা হৈছে আহি আছে। ঠিক আছে, তাৰপিছত তেওঁক জি এম চিলৈ প্ৰেৰণ কৰা হ'ব আৰু।